কি হকনি হলো বা এটো আমার ক্লাব ঘর ইয়াত আমি ফুটি করিব পারো তোর কি হল খানিতের পরীক্ষা গান শুনিছ ফোন কমাই শুন ন সাউন্ডটো তাই পড়িবলে দেছো এ তাই কেনেকে পড়ে তাই কথা দশটা বজালে পারমিশন আছে তেতিয়ালে আমি গান গামে ফুটি করিমি সাবিরে দাদা সাবধানে পারিছো মই তই গুনগুনক লগ পালিনে পাইছো কিন্তু ঘৰত নহয় ৰাস্তাতহে গাড়ী এখনত গৈ আছিলে গাড়ীত তই চিনি পাইছ নেকি পাইছো কোননো সেই যে মানুহজন মুকুতে যে মাটি ম্যাদি কৰিম বুলি পইচা খাইছিল তেওঁলোকক যে সহায় কৰিছিল মানুহজন আৰু গুনগুনবাৰ বদনাম ওলাওঁতে তই আৰু মই যাওঁতে যে ৰাইজ গোটাইছিলে সেই মানুহজনৰ লগত হক দে গুনগুনৰ ভাল হ'লেই হ'ল আৰু মেডিচিন আনিছিলি নেকি বুঝিছোঁ দে পইচা নাই চাগে ন একো নহয় দে মই ভাল পাইছোঁৱে নহয় আৰু সেইবোৰ খাই থাকিলেহে নিজকে কিবা দুৰ্বল দুৰ্বল যেন লাগে আজি কিবা নিজকে ভালহে লাগিছে কান্দিছ কেলে নাকান্দিবিচোন তই কান্দিলেহে মোৰ নিজকে কিবা বেমাৰী বেমাৰী যেন লাগে আৰু এইটো চাচোন মই হাতখন দাঙিব পাৰিছো চা অধীৰত আছা নেকি কি হল একো নোকোৱা নেকি আজি আমি ইমান দিনৰ মূৰত ওলাই আহিছো তোমাৰ ভাল লাগিছেনে তুমি মোক কিয় ভাল পোৱা মানে মানে মোক ভাল পোৱা কিয় মানুহেতো মোক গুণ্ডা বুলিয়ে কয় আৰু তোমাৰ লগতো মোৰ বেছি সময় কাজিয়া কৰোঁতে যায় তাৰ পাছতো তুমি মোৰ লগত কিয় থাকা বুজিছোঁ তোমাৰ মনত বহুত প্ৰশ্ন আছে সেইবোৰৰ উত্তৰ পোৱা নাই বাবে তুমি শান্তি নাই পোৱা নহয় জানো যেনেকৈ কাৰোবাক ভাল নাপালে তেওঁৰ ভাল গুণবোৰকো ভাল যেন নালাগে তেনেকৈ কাৰোবাক ভাল পোৱাৰ পাছত যিমান ভুল হ'লেও ক্ষমা কৰি দিব পৰা যায় তুমি লাগিলে হাজাৰটা ভুল কাম নকৰা কিয় মই তোমাকে ভাল পাওঁ কিন্তু মোৰ দুখবোৰ মই কেনেকৈ আঁতৰাম তুমি যে ভাবিছা সেইটোৱে বহুত ডাঙৰ কথা আৰু মোৰ বিশ্বাস তুমি সলনি হ'বা পুণ্ডৰীক ছাৰ থেংক ইউ মেম থেংক ইউ কওকচোন খুৰা কিবা কামত আহিছিল এৰা এটা বৰ ডাঙৰ কাম লৈ আহিছোঁ সুন্দৰীকৈ হৈ মই তোমাৰ ওচৰত ক্ষমা ভিক্ষা কৰিবলৈ আহিছোঁ মই সকলো কথাই গম পাইছোঁ সিয়েই তোমাক মাৰিছে আৰু তুমি ইচ্ছা কৰা হ'লে পুলিচৰ আগত সঁচা কথা কৈ তাক জেললৈ পঠাব পাৰিলাহেঁতেন কিন্তু তুমি তেনে কাম নকৰিলা তাৰ বাবে তোমাক বহুত বহুত ধন্যবাদ ধন্যবাদ দিব নালাগে খুৰা কিয় নিদিম মোৰ ল'ৰাক তুমি জেলত যোৱাৰ পৰা বচালা আৰু লগতে সমাজত থকা মোৰ সন্মানো তুমি ৰক্ষা কৰিলা আৰু চোৱাচোন তোমাৰ দোষীয়ে ঘৰত লাহ বিলাহত আছে আৰু তোমাৰ ট্ৰিটমেণ্ট মেডিচিন কিনিবলৈ হাতত পইচা নাই মই তোমালোকৰ কথা বাহিৰৰ পৰা শুনি আছিলোঁ ৰবা ইয়াত 20,000 টকা আছে ৰাখাচোন নালাগে খুৰা সহায় কৰা নাই তোমাক ক্ষতিপূৰণ দিছোঁ অৱশ্যে
সুন্দরীকে তোমার যা ক্ষতি করলে সেই ক্ষতি এই টকার পূরণ করবা না যায়। তোমাক সে ফাইনেল পরীক্ষা দিব নোৱাৰা করলে মোক টকা নালাগে খুড়া। তোমার অভাবর কথা মই বুঝি পাইছো নহয়, মোর টকার তোমার চিকিৎসা করলে ঘরের বজার করলে মোর ভাল লাগবে, অধীর অকনমান হলো মই সকাহ পাম। আর এয়া তোমার প্রাপ্য, কারণ তোমার ইনকম নোহা হল পুণ্ডরিকর কারণে। প্লিজ এগিটা রাখা প্লিজ। প্লিজ প্লিজ অধীরত রাখা। কি হব এতিয়া, চোর চুবুরিয়া কোনো মোর ভগদত্ত বাধা দিবলে না যায়, যে দেখিছো সেটো আরো দুটামান সঙ্গ গোটাইহে লৈছে। মই ঘর ঘরে ইমানবোর কেনেকে যুঁজিম, আর এই ঘুমুনুর পরীক্ষা বা কেনেকুৱা হৈছে। ঘুন পরীক্ষা কেনেকুৱা হল? গুণগুণ একো নক যে, পরীক্ষা কেনেকুৱা হল? পরীক্ষা বহুত ভাল হয়েছে মা, বহুত। হে ভগবান, তুমি মোর কথা শুনিলা, দেখিলি সেই কুকুরকেইটাই ইমান চেষ্টা করেও তোর একো ক্ষতিয়ে করব নোৱাৰিলে। নিজের কাম মনোযোগেরে করলে কোনেও একোতে বাধা দিব নোৱাৰে। পাৰে মা, উদাহরণ অধীরত, মই যিমান কষ্ট করে পড়িছিল তাতকৈ বেছি অধীরতে কষ্ট করে পড়িছিল। তই ঘর চলাও কারণে মতো অকল পড়িছিলহে, তার মাক দেউতা থকা পাছতো অধীরতে ঘরও চলাইছিলে আর পড়িছিল, কিন্তু পরীক্ষা দিব নোৱাৰিলে। হয় দেউ, বেয়াই লাগিছে তার কারণে। তই সময় সুবিধা পালে তার খবর এটা লবি, বুঝাবি তাক। আপনার লগত মূর অল্প কথা আছে। কথা মানে অভিযোগ? অভিযোগ? পণ্ডরীকক আপনি এনেকৈ কথা শুনাব নালাগিছিল। আপনার কথায় পণ্ডরীক মনত কিমান কষ্ট দিব পারে আপনি আবার ভাবি চাইছেনে? মই কথা শুনোৱা নাছিল, সঁচা কথাটোহে কৈছিল। কোনো প্রয়োজনও নাছিল। আপনি কথা কোৱাৰ পিছৰে পৰা তার মুখত হাঁহি নোহোৱা হল। সি নিজকে দুখী দুখী ভবা হল, খাবলে দিলেও সি খাবলৈ মন নকৰা হল। আপনাক মোৰ লৰাক কথা শুনাই ডিপ্রেশন আনিবলৈ কোনে অধিকার দিলে? পুণ্ডরীকর কথা ভবাতকৈ প্রথমতে আপনি নিজের লৰাৰ কথা ভাবক, তাক সংস্কার দিয়ক, তাক এজন সফল ব্যক্তি বনাওক। তারও তো একো চাকরি নাই, আপনার টকাৰে বাইক কিনি সিও তো অলৈ তলৈ ঘূৰিহে ফুৰে। প্রথমতে তাক ঠিক কৰক, মোৰ লৰাক কিয় অশান্তি দি আছে, তার লগত আপনার কিহৰ শত্রুতা? মিসেস হাজরিকা, আপনি আমার ধৈর্য পরীক্ষা নলব। আপনার লড়াক এও বুজার কারণে সাকে সি গম পাইছে সি যে দুঃখী, আর সেয়া তার ভাল হওয়াহে লক্ষণ? এখেতক আপনি ভালহে পাব লাগে, কিয় আপনি অপমান করেছে? মনে মনে থাকাসুন দুর্গা, এখেত আমার ঘরে আহিছে আলহী হিসাবে, তেও খং নকৰিবা। মোৰ সন্মুখত আপনাক অপমান করব আর কি মই সহ্য করে থাকিম? শুনক মিসেস হাজরিকা, মোৰ লড়াই চাকরি নকৰিব পাৰে, কিন্তু আপনার লড়ার দরে রাস্তায় ঘাটে মানুষ মারি ফুরা নাই, আর অধীরতক যে মারিছে সেই কথা জনায় জানে তো?
এওঁতো গৈ থানাই থানে গোচৰ দিব পাৰিলে হয়, তাকে নকৰি নিজৰ সন্তানৰ দৰে তাক বুজাইছে সি মানুহ হওক বুলি। অহ ৰবাচোন, তুমি ইমান খং কৰি নাথাকিবা। মিছেছ হাজৰিকা, তুমি দুৰ্গাৰ কথাবিলাক ধৰি নাথাকিবা। আজি মই গম পাই গ'লো আপোনাৰ বাবেই আপোনাৰ সন্তান বেয়া হৈছে। পৃথিৱীৰ প্ৰতিগৰাকী মাতৃয়ে নিজৰ সন্তানক বহুত বেছি মৰম কৰে, আৰু সেই দুখবোৰ যদি যি মাতৃয়ে ঢাকি ৰাখিবলৈ চেষ্টা কৰে, সেই সন্তান কেতিয়াও পৃথিৱীত এজন ভাল মানুহ হ'ব নোৱাৰে। সেই কথা আপুনি মনত ৰাখিব, আৰু তাৰেই আপুনি প্ৰমাণ। হুলস্থুল সহ্য কৰিব পাৰিম, কিন্তু পুলিচক কোৱাৰ লগে লগে কথাবোৰ দীঘলীয়া হৈ যায়। তাৰপিছত তোৰ ব্যৱসায়টো অসুবিধা হ'ব আৰু মোৰ পঢ়াটো অসুবিধা হ'ব। আহ, মই দেৰিলৈকে পঢ়িম। ভিতৰলৈ যা। মই জানো অলপ পিছত পদ্মা আহি ইয়াত লগ। তহঁতে তাইক যিমান পাৰ সিমান অপমান কৰি যাতে তাই দ্বিতীয়বাৰ ইয়াত ভৰি নাই। এখন লগ কাগজ দিলি যে, ইয়াত কি মা প্ৰসাদ দিবি নেকি? মূৰ্খত, ইয়াত অসমীয়া যিমান গালি আছে চব লিখা আছে। পদ্মা অহাৰ লগে লগে যাৰ ভাগত যি গালি পৰিছে চব পাৰিবি। পাৰিবি নহয়? পাৰিম জানো। কেলৈ নোৱাৰিবি? পাৰিব লাগিব। পাৰিবি জানো? পাৰিম। ঐ, যদি লগত গুণগুণ আহে তাইক মই চম্ভালি ল'মো। তই মুঠতে পদ্মাক গালি পাৰিবি। পাৰিবি নহয়? অ'কে অ'কে। বঢ়িয়া। কোন হয় আপুনি? গান কিয় বন্ধ কৰিছে? এখেত কোন মই চিনি পাওঁ, তহঁতিও লাহে লাহে চিনি পাবি ৰ। চিনাকি পৰিচয় পিছত হ'ব। ওচৰত বহুত ষ্টুডেণ্ট আছে, পৰীক্ষা চলি আছে, এইটো যাতে আৰু নলগাওঁ। যি পাইছ তাতে সন্তুষ্ট হৈ থাকচোন। দাদাই ঠিকেই কৈছে মা, মানুহৰ সৰলতাক সুযোগ ল'বলৈ নাপায়। তহঁতে মোক নীতি শিক্ষা দিবলৈ নাহিবি। প্ৰথমতে হিচাপটো বুজি ল। হাজৰিকাই তোক তোৰ চিকিৎসাৰ বাবদহে পইচা দিছে। তই যে আমাৰ ঘৰখন চলাই আছিলি, তই নোহোৱা হোৱাত আমাৰ ঘৰখনৰ কিমান লোকচান হৈছে সেইখিনি কোনে দিব? মই টকা দিব, নহ'লে তই সিহঁতৰ নামকেইটা কৈ দে। এই, আপুনি বা আমাৰ চুবুৰীজন নতুনকৈ থাকিবলৈ আহিছিল? নাই অহা। তেতিয়াহ'লে আপুনি য'ত থাকে তালৈকেতো চাগে আমাৰ গানৰ চাউণ্ড নাযায়। তেতিয়াহ'লে আপোনাৰ যদি একো সমস্যাই হোৱা নাই, আমাৰ গান বন্ধ কৰিবলৈ কেলৈ আহিছে? আমি অকণমান ল'ৰাকেইটাই ফূৰ্তি কৰি আছোঁ দেই। আপুনি আমাৰ ফূৰ্তিত পিকাবলৈ কেলৈ আহিছে?
ওচৰত বহুত ষ্টুডেণ্ট আছে, পৰীক্ষা আছে, তহঁতৰ ফুৰ্তিৰ কাৰণে সিহঁতে পঢ়িব পৰা নাই। সেই গুণগুণৰ মাক পদ্মা বাহিৰে আমাকতো কোনো কমপ্লেইন কৰা নাই। আপুনি সিহঁতৰ হৈ উকালি দি কৰিবলৈ কেলৈ আহিছে? মই জনাত আপোনাৰতো ইয়াত কাৰো লগত চিনাকিয়ে নাই। তই ঠিকেই বুজিছ, মই সেইকাৰণে আহিছো। একে ভালকে কৈ দিলেই হ'ল। আৰু কথা হ'ল, আমি ইয়াত গান বজাম, ইয়াত ফূৰ্তি কৰিম, বজামে আমি কাকো ঘেণ্টাডালো খাটি নকৰোঁ, বুজিছে? আৰু আপুনি এতিয়া যাব পাৰে। গুড নাইট দাদা, বাই বাই, শুভৰাত্ৰি, গান বজাই দিম লগা। ঐ, মই কথা এবাৰেই কওঁ, আকৌ যদি এইটো বজাও তুলি মাৰি পেলাই দিম। বেছি কৈ আছে, এইবিলাক নমুনা কৰ নহয়। ঐ, তই অলপমান বেছিকৈ দুখ পালি নেকি? তহঁতিটো পলালি, গধি পেলাই মোক যিটো থাকে চাটিছেও সেইফালে হাতখন লগাব ন। দৰ্জাখন খোলাচোন। অধীৰত খোলাচোন দৰ্জাখন।